মইতো বাবাই বিচৰা মতে কোনোদিনা একো কৰিব পৰা নাই। জন্ম বায়ে তোমাক হেৰুৱাল। মোকে পৃথিৱীলৈ আনিব তুমি মৃত্যুৰ লগত যুঁজি যুঁজি ভাগৰি গলা। মোৰ বাবে বাবাই তোমাক হেৰুৱালে। মই সঁচাকে বৰ দুৰ্ভগীয়া মানুহ। তুমিতো দেখিছা মা, বাবাৰ সুখৰ কথা ভাবি আমাক সৰুৰ পৰা তেওঁ যেনেকে কৈছে যি কৈছে মই তাকে কৰিবলৈ চেষ্টা কৰিছো। তাৰ পিছতো বাবা কেতিয়াও সন্তুষ্ট নহয় মোক লৈ পেলাই। আয়ুষৰ চকুত চকু পানী শোভা নাপায়। দাদা তুমি কান্দিছা? মই আৰু কান্দিম নে? এই চকুত কিবা এটা সোমালো। বৰ কষ্ট পাইছা ন? চকু পানীৰ যন্ত্ৰণাটো সহ্য কৰিবলৈ সহজ, কিন্তু মনৰ যন্ত্ৰণাটো সহ্য কৰাটো বহুত টান। আপুনি ইমান টেনচন নল'বচোন, আপুনি আয়ুষৰ কথাই ভাবিছে, দেৱৰ কথা পাহৰিছে। এনেকুৱা কথা নহয়, দেৱ এতিয়াও পঢ়ি আছে, গতিকে ইমান সোনকালে তাক মই ৰাজনীতিত সোমাব বিচৰা নাই। পঢ়ি থাকিলে কি হ'ব, আপোনাৰ প্ৰয়োজনত সি সকলো কৰিবলৈ ৰাজি। তাৰোপৰি তাৰ প্ৰমাণ দেখোন পাইছি। সেইটো অৱশ্যে হয়, কলেজৰ জি এছ হোৱাটো ডাঙৰ কথা, কলেজৰ ৰাজনীতিৰ পৰাইতো ৰাজনীতিৰ যাত্ৰা আৰম্ভ হয়। সেইকাৰণেতো কৈছো ইমান চিন্তা নকৰিব, আইচৰ দৰে দেৱাই ভুল নকৰে। আৰু এটা কথা, আপুনি আয়ুষক ইমান খং নকৰিবচোন, আপোনাৰ ছাইডৰ কামবোৰ দেখোন আয়ুষেই চম্ভালি আছে। কলেজলৈ যাব হেনো, আয়ুষৰ লগতে যাব, তাক ক'বলৈ গৈছে। মই যাম প্ৰিয়াৰ লগত, দাদা প্ৰিয়াৰ লগত নোযোৱাই ভাল হ'ব। ঠিকেই কৈছো, কাৰণ দাদাৰ কথা বাহিৰত বেয়াকৈ ওলাই আছে। এতিয়া প্ৰিয়াৰ লগত দাদা গ'লে আৰু কোনোবাই কিবা সুধিলে অকৱাৰ্ড ফিল হ'ব পাৰে। হুম,
অনুভৱেই কালি প্ৰিয়াৰ লগত কি হল দেখিছ মিছাতেই প্ৰিয়াৰ বদনাম তাৰ বদনামৰ চাপ প্ৰিয়াৰ গাত পৰিব নোৱাৰি যিকোৰা জুই তুমি মোৰ জীৱনত জ্বলাইছা সেই জুয়ে তোমাকো পুৰিব এয়া মোৰ প্ৰতিজ্ঞা আজিৰ পৰা তহঁতৰ আৰু একো চিন্তা নাই কোনেও একো ক'ব নোৱাৰে এৰাও ইমান দিনৰ মূৰত আজিহে শান্তি কণ পালো অদিতি কি ভাবি আছ সেৱা ল
হব। অদিতি কি ভাবি আছ? সেৱা ল। अपना फ्रंटलाइन देखने दो, रूपा फ्रंटलाइन, ये आराम का मामला है। Coated Hawkins Contura pressure cookers. What did you? Kun toh? Kya lagi? Yena toh did you visa yahi sude? Agu dekho. ইয়াত কোনো অদিতি নাই, তহঁতে ভুল ঠাইলৈ আহিছ। আমি গম পাইছো, কিছুদিনৰ পৰা অদিতি নামৰ ছোৱালী এজনী ইয়াতে আছে, যাক আপোনালোকে নৈৰ পাৰত পাইছে। হয়, তহঁতে ঠিকেই শুনিছ, আমাৰ ইয়াত এজনী ছোৱালী আছে। তহঁতে বিচৰা অতিথিজনী নহয়, তাইৰ নাম অনামিকা। অনামিকা? অনামিকা? হয় হয়, অনামিকা। অচিন লৰা এজনক আমাৰ ইয়াৰে ছোৱালীৰ মুখ চাবলৈ দিয়া নহয়। আপোনালোকে জানেনে এওঁ কোন? কোনি? এওঁ আয়ুষ বৰুৱা। মই শুনিছো যে এজনী ছোৱালী আপোনালোকৰ তাত কিছুদিনৰ পৰা আছে, আৰু মই তেওঁকহে লগ পাবলৈ বিচাৰো।
কাইন্ডলি মোক বাধা নিদিব। কৈছে শুন, বিচৰা ছোৱালী এইজনী নহয় বুলি, গতিকে তহঁত গুচি যোৱাই ভাল। নহয়, আমি সেই ছোৱালীজনী চাইহে যাম। নিদিও চাব, কি কৰিবি? ছোৱালীহে দোকানৰ বস্তু নেকি? আপুনি ভুল কৰিছে আমাক বাধা দি। ইচ্ছা কৰিলে মই বহুত কিবা কিবি কৰিম। হ'ব পাৰো তহঁত ক্ষমতা খালি, কিন্তু আমি তহঁতক ভয় নকৰো। নিজৰ খাইছো, নিজৰ পিন্ধিছো, কিয় তহঁতক ভয় কৰিম? যা, যি কৰ কৰি থাকিবি। আমি এতিয়া ইয়াৰ পৰা যোৱাই ভাল, নহলে পৰিস্থিতি বহুত বেয়া হ'ব। নজর ইয়াতে থাকিব।